সব মুখ্যমন্ত্রী এটা অসমৰ ৰাইজৰ মুখ্যমন্ত্রী নহয় তেওঁৰ আদানি কোম্পানীৰ এজন চাকৰি কৰা ব্যক্তি হিচাপে কাম কৰিছে সেই কাৰণে আদানি স্মার্ট মিটাৰ জোৰ জবস্তি আমাৰ অসমীয়া মানুহৰ ঘৰৰ ওপৰ লগাই দিছে অসমীয়া মানুহে কৈছে আমাক আদানি মিটাৰ নালাগে কিন্তু আদানিক ভাল পোৱা কাৰণে মুখ্যমন্ত্রীয়ে কাম কৰি আছে তেওঁ অসমৰ প্ৰতিনিধি কম আৰু আদানি কোম্পানী এজন চাকৰিয়াল ব্যক্তি হিচাপে নিজকে প্ৰকাশ কৰিছে বা নিজৰ চিনাকি তেনেদৰে দিছে বা নিজৰ ব্যৱহাৰ তেনেদৰে কৰিছে মই আপোনাক ক'লো মই কি কৈছোঁ মই কৈছোঁ আমি সকলোৱে যেতিয়ালৈকে আমি নিজৰ সমষ্টি জিকিব নোৱাৰোঁ যেতিয়ালৈকে নিজৰ মণ্ডল জিকিব নোৱাৰোঁ আমি যেতিয়ালৈকে নিজৰ বুথ জিকিব নোৱাৰোঁ তো চৰকাৰ ক'ৰ পৰা আহিল চৰকাৰটো তেতিয়াই আহিব যেতিয়া আমি নিজৰ নিজৰ সমষ্টি জিকিম তেতিয়াহে গৈ আমি 60 পাৰ হ'ম তো সেইকাৰণে নিজৰ সমষ্টি নিজৰ মণ্ডল নিজৰ বুথ জিকিবলৈ হ'লে আমি সকলোৱে অৰ্জুনৰ দৰে কাম কৰিব লাগিব অৰ্জুনৰ দৰে আমি এটাহে লক্ষ্য আমি নিজৰ মণ্ডল নিজৰ সমষ্টি জিকিব লাগে সবে মোৰ দায়িত্ব আমাৰ দলৰ ভিতৰত যিমানবোৰ জ্যেষ্ঠসকল আছে সকলোৰে দায়িত্ব নিজৰ নিজৰ সমষ্টি জিকা তেওঁলোকৰ দায়িত্ব আমি অৰ্জুনৰ দৰে মাত্ৰ সেই তাৰ ওপৰতে আমাক ধ্যান কেন্দ্ৰী কৰিব লাগিব আৰু যদিও আমাৰ লক্ষ্য আমাৰ এইটো কিন্তু আমি এই লক্ষ্যটো কিয় পাতি লৈছোঁ আমি লক্ষ্যটো পাতি লৈছোঁ যিহেতু আমি গান্ধীৰ মহাত্মা গান্ধীৰ প্ৰয়াত মহাত্মা গান্ধীৰ আদৰ্শ গ্ৰাম্য উন্নতিৰ ওপৰত সংবিধানৰ ওপৰত আমাৰ হৰিজন অনুচিত জাতি জনজাতি সবলীকৰণ উপলক্ষে আমাৰ মাজত শান্তি সম্প্ৰীতি জীয়াই থাকক সেই আদৰ্শ লৈহে আমি অৰ্জুনৰ দৰে নিজৰ চৰকাৰ আমি গঠন কৰিবলৈ বিচাৰোঁ এইখন বৰ্তমানৰ সময়ত গডছে বিচাৰ কৰা গডছে আদৰ্শক বিশ্বাস কৰা ব্যক্তিসকল অসমৰ ভিতৰত এটা দাদাগিৰি চলাই আছে এটা গুণ্ডা টেক্স অসমৰ ৰাইজৰ পৰা লৈ আছে আৰু অসমৰ ৰাইজ এতিয়া এই মানুহসকলৰ দাদাগিৰি আৰু সহ্য নকৰে অসমৰ জনসাধাৰণ এই মানুহসকলৰ গুণ্ডা টেক্স আৰু দিবলৈ নিবিচাৰে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ